যদি আপুনি 2020 চনত মেট্ৰিক পৰীক্ষা দিব বিচাৰিছে সেৱাবোৰৰ আণ্ডাৰত তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুত গুৰুত্বপূৰ্ণ। আপোনালোকৰ বাবে বহুত ভাল খবৰ লৈ আহিছোঁ। যিসকলে সেৱাবোৰৰ আণ্ডাৰত 2020 চনত মেট্ৰিক পৰীক্ষা দিব সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এই ভিডিঅ'টো গুৰুত্বপূৰ্ণ। ইয়াতে চাই লওক HSLC 2020 কমন কুৱেশ্যন মেথমেটিক্স ছেট ৱান গণিত বিষয়ৰ কমন প্ৰশ্নৰ কিতাপ হয়। আৰু ইয়াতে চাই লওক বহুত ভাল খবৰ হ'ল অসমীয়া আৰু ইংৰাজী মিডিয়ামৰ কিতাপ হয়। ইয়াতে জনা দিছে মষ্ট কমন কুৱেশ্যন প্ৰশ্ন। ইয়াতে চাই লওক মাত্ৰ 19 টকাত দাম হয় এই কিতাপখনৰ দাম। যদি আপুনি সেৱাবোৰৰ আণ্ডাৰত মেট্ৰিক পৰীক্ষা দিব বিচাৰিছে তেতিয়াহ'লে এই কিতাপখন আপোনালোকে কিনিব পাৰে, বহুত ভাল হয়। আৰু ইয়াত জনা দিছে HSLC 2020 সেৱা। যদি আপুনি সেৱাবোৰৰ আণ্ডাৰত মেট্ৰিক পৰীক্ষা দিব বিচাৰিছে তেতিয়াহ'লে এই কিতাপখন কিনিব পাৰে। যদি আপুনি কিনিব বিচাৰিছে তেতিয়াহ'লে কাম কৰক, ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংক পাব, সেই লিংকত ক্লিক কৰি আপুনি কিনিব পাৰিব। ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।